Hello, students of class 8. We are doing chapter number 2, that is microorganism. And in today's class, students, we will learn about food preservation. এতিয়া চোৱা কেতিয়াবা তোমালোকে যদি এনেকুৱা তোমালোকৰ লগত হৈছে, তোমালোকে কিবা খাইছা আৰু তোমাৰ সেই বস্তুটো খোৱাৰ পাছত তোমাৰ পেটটো বেয়া লাগিছে, পেটৰ অসুখ হৈছে, হোৱাট ইজ দ্য ৰিজন? ইট ইজ বিকজ ষ্টুডেণ্টছ, হোৱেন এভাৰ উই কিপ চাম ফুড লাইক দিছ, আমি যেতিয়া এনেকুৱাকৈ ফুড বেছি সময়ৰ কাৰণে ৰাখি থ'ম, কি হ'ব, মাইক্ৰ' অৰ্গেনিজমছ এজ উই ন' আৰ প্ৰেজেণ্ট এভৰি হোৱাৰ বেক্টেৰিয়া, ফাংগি, হোৱাট দে উইল ডু ইজ দে উইল এক্ট অন দ্য ফুড, ফুডবিলাকৰ ওপৰত কাম কৰি ফুডবিলাকত আহিব, ফুডবিলাকত ডিকম্প'জ কৰিব আৰু কেমিকেল টক্সিনছ মানে কি, টক্সিনছ মানে বিষজাতীয় বস্তু সেই ফুডবিলাকত ক্ৰিয়েট কৰিব, আৰু হোৱেন ইউ কনজিউম দেট টাইপ অফ ফুড হোৱাট হেপেন্স, উই বিকাম ছিক। নাও ষ্টুডেণ্টছ, এতিয়া আমি বহুতবিলাক আমাৰ প্ৰচেছ আছে বাই ইউজিং হুইচ উই কেন প্ৰিভেণ্ট আৱাৰ ফুড ফ্ৰম দ্য একশ্যন অফ মাইক্ৰ' অৰ্গেনিজমছ, উই কেন ছেভ আৱাৰ ফুড ফ্ৰম দ্য একশ্যন অফ মাইক্ৰ' অৰ্গেনিজমছ। সেই প্ৰচেছবিলাকক কি বুলি কোৱা হয়, ফুড প্ৰিজাৰ্ভেশ্যন বুলি কোৱা হয়। দ্য প্ৰচেছ অফ প্ৰিভেণ্টিং ফুড ফ্ৰম স্পইলিং, ফুডবিলাকক বেয়া হোৱাৰ পৰা যোনটো প্ৰচেছ ইউজ কৰা হয়, ডেট ইজ ন'ন এজ ফুড প্ৰিজাৰ্ভেশ্যন। Now, why do we do food preservation? Number one, because it reduces wastage of food. Food wastage no hai. Food preserve no kole, food jodi enekwa ke toxic chemical toxins produce ho jaye, we have to throw the food. Our food will be like waste hobo. But if we use the method of food preservation, the food wastage will be reduced. Number two is, it increases storage period. It increases storage period mane, যিকোনো ফুড আগতে যদি আমি এদিন মাত্ৰ ৰাখিব পাৰিছিলোঁ, বাই দ্য প্ৰচেছ অফ ফুড প্ৰিজাৰ্ভেশ্যন আমি বেছি সময়লৈকে ৰাখিব পাৰিম, কাৰণ বেছি সময়লৈকে সেই ফুডটো বেয়া নোহোৱাকৈ থাকিব পাৰিব। নাম্বাৰ থ্ৰী ইজ, ইট এনেবলছ ফুড টু বি ট্ৰেন্সপৰ্টেড ইজিলি। নাও উই ন' যিকোনো এটা বস্তু ট্ৰেন্সপৰ্ট কৰোঁতে ইট টেক্স টাইম। ইফ ইউ ৱান্ট টু গ' টু কৃষ্ণাই টু গুৱাহাটী, ইউ উইল নিড চাম টাইম অফক'ৰ্চ। তো যিকোনো ফুড আমি যদি এক জেগাৰ পৰা বেলেগ জেগাত আমি ট্ৰেন্সপৰ্ট কৰোঁ, ইট উইল টেক চাম টাইম। আৰু যদি আমি ফুড প্ৰিজাৰ্ভেশ্যন প্ৰচেছটো ইউজ নকৰোঁ, হোৱাট উইল হেপেন, ইন দ্য মিন টাইম দ্য ফুড উইল গেট স্পইল্ড। চ' বাই ইউজিং ফুড প্ৰিজাৰ্ভেশ্যন ইট এনেবলছ ফুড টু বি ট্ৰেন্সপৰ্টেড ইজিলি। এণ্ড দ্য লাষ্ট ওৱান ইজ, ইট হেল্পছ টু ষ্ট'ৰ ফুড ফৰ ইউজ ইন ছিজনছ ৱেন ইট ইজ নট এভেইলেবল। বহুতবিলাক বস্তু আছে, সাপোজ লেটছ টেক দ্য এক্সাম্পল অফ চিলি। চিলি ইজ গ্ৰ'ন এট এ পাৰ্টিকুলাৰ টাইম অফ দ্য ইয়াৰ, এটা পাৰ্টিকুলাৰ সময়ত চিলি পোৱা যায়। লেটছ টেক দ্য এক্সাম্পল অফ এ মেংগ' মেংগ' ইজ ফাউণ্ড ইন দ্য মান্থ অফ এপ্ৰিল মে জুন, ৰাইট? এপ্ৰিল মে জুন অনলি সেই ছিজনটোতে পোৱা যায়। বাট আমি যদি এই মেংগ'টোক পিকেল বনাই, আচাৰ বনাই ৰাখি দিওঁ ভৈয়ামত, তেন হোৱা ডিফাৰেঞ্চ, আচাৰ বনাই ভৈয়ামত ৰাখিলে কি হ'ব, আমি সেইটো যোন সময়ত মেংগ' নাপায় সেই সময়তো আমি মেংগ'ৰ আচাৰ খাব পাৰিম। ডেট মিনচ উই কেন ষ্ট'ৰ দ্য ফুড ফৰ ইউজ ইন ছিজনছ ৱেন ইট ইজ নট এভেইলেবল। অ'কে ষ্টুডেণ্টছ, অ'কে, ভেৰি গুড। নাও ষ্টুডেণ্টছ, লেটছ লাৰ্ণ এবাউট দ্য ভেৰিয়াছ প্ৰচেছেছ অফ ফুড প্ৰিজাৰ্ভেশ্যন। নাম্বাৰ ওৱান ইজ কেনিং। কেনিং মানে কি, এই কেনবিলাকৰ ভিতৰত ফুডবিলাক বঢ়িয়া কৰি একদম এয়াৰ টাইট কৰি পেক কৰি ৰখা হয়। যিহেতু এয়াৰ টাইট, বাহিৰৰ পৰা নাথিং কেন ইণ্টাৰ দিছ কেন, ডেট ইজ ৱাই দিছ ফুডছ আৰ ছেফ ফ্ৰম মাইক্ৰ' অৰ্গেনিজমছ, বিকজ দে আৰ টাইটলি কেনড, টাইটলি পেকড, কেনত সোমাই ৰখা হৈছে, যাতে কোনো মাইক্ৰ' অৰ্গেনিজমছ এক কৰিব নোৱাৰে। নাম্বাৰ ওৱান ইজ কেনিং। বাই দ্য প্ৰচেছ অফ কেনিং উই কেন ষ্ট'ৰ ফুড ফৰ এ লং পিৰিয়ড অফ টাইম। নাম্বাৰ টু ইজ pasteurization. What is pasteurization? Pasteurization is a process of heating. Jikono eta bostu eta particular temperature holo ki heat kora hoy, because there microorganisms, lots of microorganisms cannot withstand high temperature. Bahut temperature bahi gole microorganisms bilak mori jay. Example is when we boil our milk. Ami gakhir consume kora kotha ami gakhir ghor jete amar ahi pay, first what we do, we heat up the milk. Why? To make sure that microorganisms, whatever is there in the milk, is killed and it can't be spoiled. Nohole amar gakhir bilak je phati jay ketiaba halke gorom nokoyle, because that is because of the action of microorganism. Next is sun drying.
Take the example of these chilies. What happens? These chilies are dried. Kesa zola zolokia bilak rorod rakhi hukua hoy. And when it is dried, what happens? The water content is reduced. আর আমি জানো যে মাইক্রো অর্গানিজমস ড্রাই জায়গাত থাকি ভাল নাপায়, দে অলওয়েজ ওয়ান টু বি ইন ওয়েট প্লেসেস. সো হোয়াট হ্যাপেন্স, দিস আফটার সান ড্রাইং দিস চিলিস ক্যান বি স্টোর ফর এ লং পিরিয়ড অফ টাইম. ক্যান ইউ স্টোর এ রো কেঁচা জলকীয়া তুমি এটা বহুত দিনলৈকে স্টোর কৰিব পাৰিবা নেকি? নোৱাৰিবা, কেঁচা জলকীয়াটো পচি যাব, ইট উইল ৰট. বাট ইফ ইউ সান ড্রাই ইট, তোমালোকে যদি এইটো ৰ'দত শুকাই ৰাখা, দেন ইউ ক্যান স্টোর ইট ফর এ ভেরি লং পিরিয়ড অফ. Number next is salting. Salting is a process in which a particular thing, agote jikona bostu, what happens, they cover it with salt and then dry it. A very good example is the dried fish. I mean the shukan fish is a very good example of this. Agote ki kora hoy, hei bostu tur uporot salt logua hoy, salt logai hei tu bostu hukua hoy. Salt prevent the action of microorganisms. মাইক্ৰ'অৰ্গেনিজমছে চল্টত থাকিব নোৱাৰে. ৱেন চল্ট ইজ গিভেন টু দ্য আইটেমছ দ্য ফিছ, হোৱাট হেপেন্স, দ্য মাইক্ৰ'অৰ্গেনিজম ডাইজ এণ্ড দেন দ্য ফিছ ইজ ড্ৰাইড এণ্ড দেন ইট কেন বি ষ্ট'ৰ্ড ফৰ এ ভেৰি লং পিৰিয়ড অফ টাইম. নেক্সট ইজ পিকলিং. হোৱাট ইজ পিকলিং? পিকলিং দ্য প্ৰচেছ বাই হুইচ উই মেক পিকেল. পিকেল মানে কি? আচাৰ. হোৱাট ইজ দ্য মেথড অফ পিকলিং? কি কৰা হয়, যোনটো আমাৰ যিকোনো বস্তু থাকে, মে বি হোৱাট টাইপ অফ পিকেল ডু ইট, মেংগো পিকেল, দেন উই ইট লেমন পিকেল, মিক্স পিকেল, কেৰট পিকেল, লটছ অফ পিকেল উই ইট ন, হাউ পিকেল ইজ মেড? ইফ ইউ ন' এ মো ভেৰি ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েণ্ট ইন পিকেল ইজ ভেনিগাৰ. ভেনিগাৰ পিকেলটো ভেনিগাৰত ডুবাই ৰখা হয়, ভেনিগাৰ অৰ চল্ট ৱাটাৰ, পানীত নিমখ মিলাই তাতে বস্তুবিলাক ডুবাই ৰখা হয়, তেতিয়া কি হয়, হোৱাট হেপেন্স, দেন মাইক্ৰ'অৰ্গেনিজমছ কেন এক্ট অন দ্য ফুড. ৱেন উই এড ভিনিগাৰ অৰ চল্ট ৱাটাৰ এণ্ড কিপ দ্য ফুড, দেন ইট কেন বি ষ্ট'ৰ্ড ফৰ এ ভেৰি লং পিৰিয়ড অফ টাইম. দিছ ইজ দ্য মেথড অফ পিকলিং. নেক্সট ইজ এডিং চুগাৰ. এডিং চুগাৰ কি হয়, যিকোনো ফ্ৰুটছৰ লগত চুগাৰ এড কৰি এনেকুৱা জাম বনোৱা হয়. আই এম প্ৰিটি চিয়'ৰ অল অফ ইউ হেভ মাষ্ট কনজিউম দিছ ফুড, ৰাইট? জাম, জাম যে আমি খাওঁ, ব্ৰেডৰ লগত খাওঁ, উইথ এনিথিং এল্চ, যিখিনি ষ্ট্ৰবেৰী জাম, ইউ কেন মেক জাম উইথ গুৱাভা এজ ৱেল এজ লটছ অফ আদাৰ থিংছ, ৰাইট? যেতিয়া চুগাৰ এড কৰা হয়, এই চুগাৰে গোটেই পানীখিনি শুহি লয়, সেই ফ্ৰুটছৰ যিমান পানী আছে গোটেইখিনি শুহি লয়, এণ্ড আফটাৰ ডেট, বিকজ দেৰ ইজ ন' ৱাটাৰ, মাইক্ৰ'অৰ্গেনিজমছ কেন লিভ অন ডেট. এনেকুৱা নহয় থাকিব নোৱাৰিবই, বাট থকাটো বহুত টান হৈ যায়, এণ্ড উই কেন ষ্ট'ৰ দিছ ফুড ফৰ এ ভেৰি লং পিৰিয়ড অফ টাইম. The last process is, students, refrigeration. Some microorganisms cannot withstand in a very low temperature. Ami porisilo microorganisms or jontu range ase, right? Microorganisms amar jontu temperature range 25 degree ase, yar osore pasore thoka to hiote bisare. If we keep it in a refrigerator where it is very cold, ki hoy, microorganisms bilak tate thakibo noare, microorganisms bilak morje because it is very cold. So if we bring some meat or something else, juice, something, we keep it in the fridge. Why? Because inside the fridge, the microorganisms cannot spoil the food, of course, for a very long period of time. Enekua nohoy je refrigerator humai disu to jonom jonom thaki jabo, enekua nohoy, but your life span to bahi jay. Judi mangkho judi edinot beya hoi gol hoy, hei mangkho fridge we can keep it for 2 days or so on. So students, that is it, amar chapter number 2 microorganisms hoi goise finish. Next students, multiple choice questions, a number, choose the correct answer a number, pasot fill in the blanks b number, tar pasot say whether true or false c number. These 3 are your homework. These 3 are your homework. You do it and send it to me in my number. Okay students, thank you very much for the class. In the next class,
we will give some notes and then we will move on to the next chapter. Thank you and goodbye.